যদি আপোনালোকে প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণৰ অধীনত 2018-19 বৰ্ষৰ জিঅ' টেগিং লিষ্টত আপোনাৰ নামটো প্ৰকাশ পাইছিলে আৰু আপোনালোকে এতিয়া যিটো 15 ছেপ্টেম্বৰ তাৰিখে আপোনাৰ প্ৰথম কিস্তি 32,000 টকাটো দিয়া হৈছে, এইটো যদি আপোনাৰ বেংক একাউণ্টত এতিয়াও লাভ কৰা নাই তেন্তে আপোনাৰ বাবে এই ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট, বহুত এটা ভাল ভিডিঅ' বুলি আছে। কিয়নো আপোনাক যে সেই প্ৰথম কিস্তি 32,500 টকাটো সেই 15 ছেপ্টেম্বৰ তাৰিখে লাভ কৰা নাই তেন্তে আপোনালোকে এই ভিডিঅ'টো শেষলৈ চাব। এই ভিডিঅ'টো শেষলৈ চালে মই আপোনালোকক এটা কাম কৰিবলৈ, এই কামটো কৰিলে আপোনালোকে প্ৰথম কিস্তি 32,500 টকাটো লাভ কৰিব পাৰিব ডাইৰেক্ট আপোনাৰ বেংক একাউণ্টত। সেইবাবে এই ভিডিঅ'টো স্ক্ৰীপ নকৰাকৈ শেষলৈ চাব। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট জানিছোঁ, আপোনালোক যদি এই চেনেলত প্ৰথমবাৰ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো এটা লাইক কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিব নাপাৰিব। কিয়নো যেতিয়াই মই এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' মই আপলোড কৰিম সকলোতকৈ আগত আপুনি সেই ভিডিঅ'টো লাভ কৰিব পাৰিব। যিয়ে নহওক এতিয়া আপোনালোকে প্ৰথমে আপোনাৰ ষ্টেটাছটো চেক কৰি লওক যে আপোনাৰ একাউণ্টত সোমাইছে কি সোমোৱা নাই টকাটো। এতিয়া আপোনালোকে ষ্টেটাছখন চেক কৰিবলৈ আপোনাৰ মোবাইলত যিকোনো এখন ব্ৰাউজাৰ অ'পেন কৰি তাৰ ছাৰ্চবাৰ ছাৰ্চ কৰিব, এইদৰে PMAYG.NIC.IN বুলি ছাৰ্চ কৰিব। ছাৰ্চ কৰাৰ লগে লগে আপোনালোকে চাব প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অফিচৰ পৰ্টেলটো আহি গ'ল। মই আপোনালোকৰ সুবিধাৰ বাবে ভিডিঅ' ডিছক্ৰিপশ্যনত যোনটো প্ৰথম লিংক থাকিব সেই লিংকত ক্লিক কৰি ডাইৰেক্ট এইটো পেজলৈ আহিব পাৰিব। এতিয়া প্ৰথমে আপোনালোকে ইয়াত চাব পাৰিব এটা অপশ্যন আছে ষ্টক হোল্ডাৰ বুলি আছে যে এই অপশ্যনটো আপোনালোকে ক্লিক কৰিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে ইয়াত কেইবাখনো অপশ্যন আহিব। ইয়াৰ পৰা আপোনালোকৰ ওপৰত যে অপশ্যনটো আছে IAY PMG বেনিফিচিয়াৰী এই অপশ্যনটোত ক্লিক কৰিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে এতিয়া আপোনাৰ এপ্লাই কৰোঁতে এটা নম্বৰ দিছে ৰেজিষ্ট্ৰেশ্যন নম্বৰ, সেই নম্বৰটো আপোনালোকে ইয়াত যে আছে বক্সটো আপুনি যে লিষ্টত চেক কৰোঁতে নম্বৰটো পায় সেই নম্বৰটো ইয়াত বহাই জাষ্ট ছাবমিট বুলি অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰিলে আপোনালোকে ইয়াত এটা ষ্টেটাছটো আপোনাৰ আহি যাব, আপুনি তলফালে যাব। একেবাৰে তলফালে গৈ আপোনালোকে ইয়াত এটা অপশ্যন চাব পাব FTO ডিটেইল, ইয়াত যে আপোনাৰ চাব ইয়াত আপোনাৰ পে'মেণ্ট সোমাইছে নাই। যদি ইয়াত পে'মেণ্টটো আপোনাৰ সোমোৱা নাই তেন্তে আপোনালোকে কামটো কৰিব যে এই কামটো কিন্তু সকলো জেগাত হোৱা নাই, কিছুমান জেগাতে হৈ আছে, কিছুমান ব্লকতে হৈ আছে। মই আপোনালোকক কৈ দিওঁ কিছুমান জেগাত আপোনালোকে ঘৰত আহিছে, ঘৰত আহি আপোনাৰ জব কাৰ্ড, আধাৰ কাৰ্ড, বেংক পাছবুক এইসমূহ আপোনাৰ ডকুমেণ্ট লৈ গৈ সিহঁতে এই পঞ্চায়তৰ পৰা আপোনাৰ টকাটো সোমাই দি আছে। কিছুমান জেগাত আকৌ নিজে এই আপোনাৰ জব কাৰ্ড, আধাৰ কাৰ্ড, পেন কাৰ্ড এইসমূহ ডকুমেণ্ট তাত দিব লাগে। আৰু কিছুমান জেগাত এতিয়া এই মানে ঘৰতো অহা নাই বা আপোনালোকে ডকুমেণ্ট যি লয় তাতো জমা লোৱা নাই। আপোনালোকে চাই ল'ব আপোনাৰ পঞ্চায়ত যিটো হোৱা নাই সেই পঞ্চায়তকৈ আপোনালোকে সুধি ল'ব যে এইখন ডকুমেণ্টসমূহ লৈ আছে। যদি এইখন ডকুমেণ্ট আপোনাৰ লৈ আছে এইসমূহ আপোনাৰ ডকুমেণ্ট জেৰেজ কৰি তাৰ তলত আপুনি চহী কৰিব, মানে যোনজন মানুহৰ চৰকাৰী ঘৰৰ লিষ্টত নাম আহিছে সেই মানুহজনৰ ছিগনেচাৰ কৰিব এই ডকুমেণ্টসমূহৰ তলত। তাৰপিছত আপোনাৰ পঞ্চায়তত গৈ জমা দি দিব। জমা দিয়াৰ পিছত আপোনালোকে তাৰ পৰা সিহঁতে ভেৰিফাই কৰি দিয়াৰ পিছত আপোনাৰ একাউণ্টলৈ প্ৰথম কিস্তি 32,500 টকাটো সোমাই দিয়া হয়।